মজুৰকণ্ঠে আকৌ এবাৰ গুজৰি উঠিল আছু। সহস্ৰাধিক ছাত্ৰ সন্থাৰ সদস্যই চানমাৰিত বজালে ৰণভেৰী। শিক্ষামন্ত্ৰীক পুতলা আখ্যা দিলে ছাত্ৰ সন্থাই। আছুৰ চিধা কথা, চৰকাৰ বাহাদুৰে হাত নিদিব মাধ্যমত, অন্যথা আছুৱে গঢ়ি তুলিব দ্বিতীয় মাধ্যম আন্দোলন। মাতৃভাষাৰ বাবে শ্বহীদ হবলৈ সাজু আছু। সদৌ ছাত্ৰ সন্থাই আজি গুৱাহাটীৰ চানমাৰিস্থিত অসম অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ খেলপথাৰত সাব্যস্ত কৰে গণ সত্যাগ্ৰহ অনুষ্ঠান। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা অহা হাজাৰ হাজাৰ আছু সদস্যৰ প্ৰতিবাদে কঁপালে গুৱাহাটী মহানগৰী। ষষ্ঠ শ্ৰেণীৰ পৰা দশম শ্ৰেণী পৰ্যন্ত বিজ্ঞান আৰু গণিতৰ পাঠদান মাতৃভাষাৰ মাধ্যমৰ বিপৰীতে বিদেশী ভাষা ইংৰাজীত কৰোৱাৰ ৰাজ্য চৰকাৰৰ হঠকাৰী সিদ্ধান্তক বিৰোধিতা কৰি সদৌ অসম ছাত্ৰ সন্থাই চলাই যাব গণতান্ত্ৰিক আন্দোলন। আছুৰ মুখ্য উপদেষ্টা সমুজ্জ্বল ভট্টাচাৰ্য, ভাৰপ্ৰাপ্ত সভাপতি উৎপল শৰ্মা, সাধাৰণ সম্পাদক শংকৰ জ্যোতি বৰুৱাকে ধৰি ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা অহা ছাত্ৰ নেতাসকলে ক্ষুৰধাৰ সমালোচনা কৰে অসমৰ মুখ্যমন্ত্ৰী আৰু শিক্ষামন্ত্ৰীগৰাকীক। অসমত পুনৰবাৰ হ'ব মাধ্যম আন্দোলন। অসমীয়া ডেকাই শ্বহীদ হ'বলৈ আগতেও ভয় কৰা নাছিল আৰু ভৱিষ্যতেও নকৰে। লাচিত বৰফুকনৰ জয়ন্তী পাতি নিজেই বদনত পৰিণত হৈছে হিমন্ত বিশ্ব শৰ্মা। কাৰ চাজি কৰি গণতান্ত্ৰিক আন্দোলনক মষিমূৰ কৰে হিমন্ত বিশ্ব শৰ্মাই। মুখ্যমন্ত্ৰী ৰাইজৰ মাজত নাই বাবে তেওঁ দেখা পোৱা নাই আন্দোলন। আছুৰ ভাৰপ্ৰাপ্ত সভাপতি উৎপল শৰ্মাৰ মন্তব্যয়া। তেওঁ স্পষ্টকৈ কৈছে মাতৃভাষা মাধ্যমৰ ক্ষেত্ৰত কোনো আপোচ কৰা নহ'ব। যদি চৰকাৰে ৰাইজৰ বিৰোধৰ পাছতো একনায়কত্ববাদী ধৰণেৰে ইংৰাজীৰ বাবে মাতৃভাষাৰ জলাঞ্জলি দিয়ে তেতিয়া হ'ব পাৰে ইতিহাসৰ পুনৰাবৃত্তি। প্ৰয়োজন হ'লে আকৌ এবাৰ মাধ্যম আন্দোলন কৰিবলৈ কুণ্ঠাবোধ নকৰিব সদৌ অসম ছাত্ৰ সন্থাই। অসমীয়া তেজাল ডেকা গাভৰুৱে আগতেও শ্বহীদী বৰণ কৰিবলৈ ভয় কৰা নাছিল আৰু ভৱিষ্যতেও নকৰে। তেতিয়াহ'লে স্পষ্টভাৱে তেওঁক আমি ক'বলৈ বিচাৰিছো যে অসমত পুনৰটো দ্বিতীয় মাধ্যম আন্দোলনৰ উপকৰণ হ'ব। অসমীয়া ডেকাই শ্বহীদ বৰণ কৰিবলৈ ভয় কৰা কোনোদিন নাছিল আৰু ভৱিষ্যতেও নকৰে, কিন্তু ভাষাটোক এইধৰণে জলাঞ্জলি দিবলৈ দিয়া নহ'ব। এতিয়া মুখ্যমন্ত্ৰীজনে কি কৈ আছে? অসমত সেইটো তেওঁ আন্দোলন দেখা নাই, ক'ৰ পৰা দেখিব? আন্দোলন ঘোষণা হোৱাৰ দিনাখনে তেখেতে বেলেগ কিবা কিবি কাৰ্যচাৰি কৰি মানুহক আন্দোলনৰ পৰা দৃষ্টি আঁতৰাবলৈ চেষ্টা কৰে। আৰু মুখ্যমন্ত্ৰীজনে যদি আন্দোলন দেখা নাই তেতিয়াহ'লে তেওঁ ৰাইজৰ মাজত নাই, কাৰণ অসমতো আন্দোলন হৈ আছে। মাতৃভাষা মাধ্যম বিৰোধী সিদ্ধান্ত প্ৰত্যাহাৰৰ দাবী সদৌ অসম ছাত্ৰ সন্থাই ধাৰাবাহিক আন্দোলন কৰি আছো, নিখিল বড়ো ছাত্ৰ সন্থাই আন্দোলন কৰি আছে, বড়ো সাহিত্য সভাই আন্দোলন কৰি আছে, অসম সাহিত্য সভাই তাত সহযোগ কৰিছে, প্ৰধান মাতৃভাষা মাধ্যমৰ যিসমূহ চৰকাৰী খণ্ডৰ প্ৰাথমিক বিদ্যালয় আছে, প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক নিযুক্তিৰ দাবীত বিয়ানপতা মানুহে ছাত্ৰৰ সমস্যা নুবুজে, সেই যুক্তিত প্ৰধানমন্ত্ৰীয়ে বুজিবনে দেশৰ সমস্যা? বিয়ানপতা সৰ্বানন্দ সোণোৱালেও নুবুজিব নেকি ছাত্ৰৰ সমস্যা? আছুৰ সাধাৰণ সম্পাদক শংকৰ জ্যোতি বৰুৱা এনেদৰে গৰজি উঠিল চৰকাৰৰ বিৰুদ্ধে। আছুৰ সদস্য অবিবাহিত, সেয়ে তেওঁলোকে বুজি নাপায় ছাত্ৰ ছাত্ৰীৰ সমস্যা, এই মন্তব্য কৰিছিল মুখ্যমন্ত্ৰীগৰাকীয়ে। মুখ্যমন্ত্ৰীগৰাকীৰ এই মন্তব্যৰ ৰাজহুৱা প্ৰত্যুত্তৰ দি আছুৰ সাধাৰণ সম্পাদক শংকৰ জ্যোতি বৰুৱাই কয়, যদি অবিবাহিত অথবা সন্তানহীন হোৱাৰ বাবেই আছুৱে বুজি নাপায় ছাত্ৰৰ মৌলিক সমস্যা, তেন্তে বিবাহপাশত আবদ্ধ নোহোৱা অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথ অথবা বিবাহিত হয় যদিও নিজৰ সন্তান নথকা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কেনেদৰে বুজি পাব দেশ তথা ৰাজ্যৰ কোটি কোটি শিক্ষাৰ্থীৰ সমস্যাৰ কথা? আছুৰ এই বজ্ৰ নিদাত শুনা পাবনে ৰজা ঘূৰিয়াই? আন্দোলন বেয়া পোৱা অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে গুৰুত্ব দিবনে আছুৰ এই প্ৰতিবাদক? চৰকাৰক সিদ্ধান্ত বাতিল কৰাৰ বাবে বাধ্য কৰাৰ শক্তি আজিও আছেগৈ নে সদৌ অসম ছাত্ৰ সন্থাৰ?
অনাগত এটা মাহত আসুয়ে ক্রমাগতভাবে চলাই যাব আন্দোলন। আসুর গুজরনিয়ে রজাঘরিয়াক প্রভাবিত করব পারিবনে, সেয়া এই মুহূর্তর আটাইতক গুরুত্বপূর্ণ প্রশ্ন হয়ে উঠিছে। ভিডিও এডিটর ওয়ারির সহযোগত সপুন বরার প্রতিবেদন, নর্থ ইস্ট টাউন।